ফ্ৰেণ্ডছ, আজি মই আপোনালোকক কচু শাকৰ মচুৰ দাইলৰ সৈতে এটা ৰেচিপি বনাই দেখুৱাম। অতি সহজ ৰেচিপি হয়, লগতে এই ৰেচিপিটো হেল্দি হয়। তেন্তে আহকচোন এই ৰেচিপিটোৰ বাবেনো আমাক কি বস্তুৰ প্ৰয়োজন হ'ব প্ৰথমতে চাই লওঁ। ইয়াৰ বাবে আমাক লাগিব যিটো কোমল কচু শাক হয়, মই আপোনালোকক কেমেৰাত দেখুৱাৰ ধৰণৰ এনেকুৱা কচু শাক এমুঠি লৈ লৈছোঁ মই, আপুনি বেছিও ল'ব পাৰে। তাৰ পিছতে আমাক লাগিব এটা ডাঙৰ আলু মিডিয়াম আকাৰত কাটি লৈছোঁ, এটা বিলাহী সৰুকৈ কাটি লোৱা, এটা ডাঙৰ পিঁয়াজ সৰুকৈ কাটি লোৱা, 2-3টা কেঁচা জলকীয়া আৰু সৰু চামুচেৰে এচামুচ আদা নহৰু বটা লৈছোঁ। ইয়াৰ পিছত মই মচুৰ দাইল আধা কাপতকৈ অকণমান কম ভালদৰে ধুই লৈছোঁ। তাৰ পিছতে হালধি গুড়ি লৈছোঁ আধা চামুচমান আৰু নিমখটো সোৱাদ অনুসৰি ল'ব। সৰিয়হৰ তেল 3-4 চামুচ সৰু চামুচেৰে ল'ব। প্ৰথমতে মই কচু শাকখিনি ভালদৰে ধুই লৈছোঁ আৰু তাৰ পিছত পানীটো নোহোৱা হৈ যোৱাৰ বাবে ৰ'দত দি থৈছিলোঁ। আৰু এতিয়া এই কচু শাকখিনি মই মিহিকৈ এনেকুৱাকৈ কাটি লৈছোঁ আপোনালোকক দেখুৱাৰ ধৰণে। আপোনালোকে কচু শাকখিনি এনেকুৱাকৈয়ে মিহিকৈ প্ৰথমতে কাটি ল'ব। ইয়াৰ পিছত গেছ ষ্টভ অন কৰি কেৰাহী এটা দি দিছোঁ আৰু কেৰাহীটো অকণমান গৰম হোৱাৰ পিছতে তেলখিনি দি দিব। তেলখিনি যেতিয়াই ভালদৰে গৰম হৈ যাব, মিডিয়াম ফ্লেমত কেঁচা জলকীয়া কেইটা দি দিব আৰু কেইছেকেণ্ডমান পিছতে পিঁয়াজখিনি দি দিব। পিঁয়াজখিনি বেছি সময় ভাজিব নালাগে এই ৰেচিপিটোৰ বাবে, মাত্ৰ 1-1.5 মিনিটমান সময় মিডিয়াম টু ল' ফ্লেমতে এনেকুৱাকৈ লৰাই ভাজি ল'ব। ইয়াৰে পিছতে আদা নহৰু বটাখিনি দি লৈছোঁ। আদা নহৰুখিনি আপুনি অকণমান পিছতো দিব পাৰে। ধ্যান ৰাখিব আদা নহৰুখিনি দিয়াৰ পিছত কেতিয়াবা কেৰাহীত লাগি যাব পাৰে যদি তেল কম হয়, সেইবাবে আপুনি গেছৰ ফ্লেমটো ল' ৰাখিব আৰু কেইছেকেণ্ডমান এনেকুৱাকৈ লৰাই দিয়াৰ পিছত যেতিয়া আদা নহৰুৰ কেঁচা গোন্ধটো গুচি যাব, তেতিয়া ইয়াতে মচুৰ দাইলখিনি দি দিব। মচুৰ দাইলখিনি দিয়াৰ পিছত পুনৰ মই এইখিনি এবাৰ লৰাই দিছোঁ আৰু এতিয়া ল' ফ্লেমত এইখিনি 1-2 মিনিটমান সময় এনেকুৱাকৈয়ে মাজে মাজে লৰাই ভাজি ল'ম। 1-2 মিনিটমান পিছত কচু শাকখিনি দি লৈছোঁ। গোটেইখিনি কচু শাক দিয়াৰ পিছত এইখিনিও মই ভালদৰে তল ওপৰ কৰি মিক্স কৰি ল'ম। কচু শাকখিনিও মই ল' ফ্লেমত 1-2 মিনিটমান সময়ৰ কাৰণে ভাজি ল'ম এনেকুৱাকৈ, যাতে অকণমান কোমল হৈ পৰে। দেখিছেনে, 1-2 মিনিটমান সময় এনেকুৱাকৈ লৰাই থকাৰ পিছত এইখিনি ধুনীয়াকৈ কোমল হৈ পৰিছে কিছু, আৰু তাৰ পিছতে ইয়াতে কাটি থোৱা আলুখিনি দি লৈছোঁ আৰু একেলগতে নিমখ আৰু হালধিৰ গুড়িখিনি দি দিছোঁ। মিক্স কৰি লৈছোঁ পুনৰ। কিছু সময় এইখিনি মিক্স কৰি লোৱাৰ পিছত এতিয়া আমি ইয়াতে বিলাহীখিনি দি দিম। পুনৰ মিক্স কৰি ল'ম আৰু এই বিলাহীখিনি ধুনীয়াকৈ কোমল হৈ যোৱাৰ বাবে গেছৰ ফ্লেমটো ল' ৰাখি 2-3 মিনিটমান সময় ঢাকনি দি এনেকুৱাকৈয়ে ৰাখি দিম। 2-3 মিনিটমান পিছত মই ঢাকনিখন গুচাই লৈছোঁ, মাজতে এবাৰ চেক কৰি লৈছিলোঁ আৰু তাৰ পিছত বিলাহীখিনি যদি কোমল হৈ যোৱা নাই আপুনি এনেকুৱাকৈ হেতাৰে প্ৰেছ কৰি দিব। আৰু তাৰ পিছত এতিয়া মিডিয়াম ফ্লেমত এইখিনি ঢাকনি নিদিয়াকৈ আধা মিনিটৰ পৰা 1 মিনিটমান সময় এনেকুৱাকৈয়ে লৰাই থাকিব। যেতিয়া এইখিনি 1 মিনিটমান ভাজি হৈ যাব, তাৰ পিছত আমি ইয়াতে পানী দি দিম 2 কাপ। এই ৰেচিপিটোত যদি আপুনি বিলাহী নিদি অকণমান খাৰ দিয়ে তেতিয়াও ভাল লাগে খাবলৈ, কেতিয়াবা তেনেকুৱাকৈও বনাই চাবচোন। 2 কাপ পানী দি লৈছোঁ আৰু এতিয়া যেতিয়া অকণমান পানীখিনি উতলাৰ নিচিনা হয়, তাৰ পিছতে ঢাকনিখন দি ল' ফ্লেমত 15 মিনিটমানৰ কাৰণে ৰাখি দিব। মাজতে এবাৰ চেক কৰি ল'ব, মই মাজতে এবাৰ চেক কৰি লৈছিলোঁ। আলুখিনিও প্ৰায় সিজি গৈছে। এতিয়া মই পুনৰ এইখিনি এবাৰ মিক্স কৰি লৈ ঢাকনি দি 5 মিনিটৰ কাৰণে ৰাখি দিম। যেতিয়াই প্ৰায় পানীখিনি নোহোৱা হৈ যাব, লগতে আলু মচুৰ দাইলখিনি কচু শাকখিনি ভালদৰে সিজি যাব, তাৰ পিছতে আপুনি গেছৰ ফ্লেমটো মিডিয়াম টু হাই কৰি ৰাখিব।
মিডিয়াম টু হাই ফ্লেমত ৰখাৰ পিছত মই অকণমান নেমু টেঙা 1-2 চামুচ ইয়াতে চেপি দি দিছোঁ নেমু টেঙাৰ ৰস যদি আপুনি বিচাৰে দিব পাৰে আৰু ভাল নাপালে নিদিলেও কোনো কথা নাই এটা গুটেখিনি পানী নোহোৱা হৈ যোৱাৰ বাবে মই হাই ফ্লেমতে এনেকুৱাকৈ 1-2 মিনিট সময় লৰাই থাকিম আৰু যেতিয়া এইখিনি অকণমান শুকান টাইপৰ হ'ব তেতিয়া আপুনি গেছ ষ্টভটো অফ কৰি দিব আৰু গৰমে গৰমে পৰিবেশন কৰক যদি এই ৰেচিপিটো আপোনালোকে কেতিয়াও ট্ৰাই কৰি পোৱা নাই তেতিয়াহ'লে নিশ্চয়কৈ এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে সেইটো আপোনালোকে মোক কমেন্ট বক্সত জনাব পাৰে যদি ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈকে আহিছোঁ ধন্যবাদ